Good morning students. আজি আমি আলোচনা কৰিম লেসন নম্বৰ 5 কংগ্ৰেছ ব্যৱস্থাৰ প্ৰতি প্ৰত্যাহ্বানৰ পুনৰ প্ৰতিষ্ঠাৰ যিকেইটা 2 মাৰ্কৰ কোৱেশ্চন আছে সেইকেইটাৰ বিষয়ে ইতিমধ্যে মই আগৰ ক্লাছতে কৈছিলো যে নেক্সট ক্লাছ মই তোমালোকৰ লগত এই চেপ্টাৰটো যিকেইটা 2 মাৰ্কৰ কোৱেশ্চন আছে সেইকেইটাৰ বিষয়ে আলোচনা কৰিম গতিকে বৰ বেছি নহয় 5-6টা মান আছে আৰু সেইকেইটাৰ বিষয়ে ইতিমধ্যে মই তোমালোকক ক্লাছতো লিখাই দিছিলো বা আলোচনা কৰিছিলো তৎক্ষতে মই আজি আকৌ পুনৰ আলোচনা কৰি দিম গতিকে এই চেপ্টাৰটোৰ আমাৰ প্ৰথমটো 2 মাৰ্কৰ কোৱেশ্চন হ'ল কংগ্ৰেছী জ্যেষ্ঠ নেতাসকলে কি উদ্দেশ্যৰে ইন্দিৰা গান্ধী প্ৰধানমন্ত্ৰীৰ ৰূপে নিৰ্বাচিত কৰে প্ৰশ্নটো মন কৰিবা কি সুধিছে আৰু কাৰ বিষয়ে সুধিছে যে কি কংগ্ৰেছী জ্যেষ্ঠ নেতাসকলে জ্যেষ্ঠ নেতা বুলি ক'লে কি বুজিবা যে যিসকল দলৰ সিনিয়ৰ মেম্বাৰ্ছ হয় যে সেই সিনিয়ৰ মেম্বাৰ্ছ সকলে কি উদ্দেশ্যৰে বা কি স্বাৰ্থক ইন্দিৰা গান্ধীক প্ৰধানমন্ত্ৰী ৰূপে নিৰ্বাচিত কৰিছিল উত্তৰটো কি লিখাইছো যে ৰাজনৈতিক আৰু প্ৰশাসনিক অভিজ্ঞতা নথকা ইন্দিৰা গান্ধী প্ৰধানমন্ত্ৰী হলে কংগ্ৰেছী জ্যেষ্ঠ নেতাসকলৰ সহায় পৰামৰ্শ বিচাৰিব যাৰ ফলত তেওঁলোকে নিজৰ ৰাজনৈতিক আধিপত্য বিস্তাৰ কৰিব পাৰিব এতিয়া ইয়াৰ অৰ্থ কি যেহেতু 1966ত যেতিয়া লাল বাহাদুৰ শাস্ত্ৰীৰ মৃত্যু ঘটে তেওঁৰ মৃত্যুৰ লগে লগে সমগ্ৰ দেশৰ ৰাজনীতিত এটা প্ৰশ্নৰ উত্থান ঘটিছিল যে এতিয়া দেশৰ পৰৱৰ্তী প্ৰধানমন্ত্ৰী কোন হ'ব গতিকে এই প্ৰধানমন্ত্ৰী পদৰ প্ৰধান দাবিদাৰ আছিল সেই সময়ৰ বোম্বাই যাক আমি বৰ্তমান সময়ত মহাৰাষ্ট্ৰ বুলি কওঁ সেই বোম্বাইৰ মুখ্যমন্ত্ৰী মোৰাৰজী দেশাই কিন্তু তৎক্ষতে এজন অভিজ্ঞতাপুষ্ট ৰাজনৈতিক নেতা থকাৰ পাছতো অৰ্থাৎ মোৰাৰজী দেশাইৰ দৰে এজন অভিজ্ঞতাপুষ্ট যি ৰাজনৈতিক ক্ষেত্ৰখনত সকলো কথাই জানে বা কেনেধৰণে সিদ্ধান্ত ল'লে দেশখন পৰিচালনা কৰিব পৰা যায় সেই বিষয়ে জানে তেওঁ থকাৰ পাছতো কংগ্ৰেছী জ্যেষ্ঠ নেতাসকলে তেওঁৰ পৰিৱৰ্তে ইন্দিৰা গান্ধীকে প্ৰধানমন্ত্ৰীৰূপে নিৰ্বাচিত কৰিছিল কিন্তু প্ৰশ্নটো হ'ল যে সেই সময়ছোৱাত ইন্দিৰা গান্ধী প্ৰধানমন্ত্ৰীৰূপে নিৰ্বাচিত কৰাৰ লগে লগে বিতৰ্কৰ সূচনা হৈছিল কিয়নো ইন্দিৰা গান্ধী ভাৰতবৰ্ষৰ ৰাজনৈতিক ক্ষেত্ৰখনত সেই সময়ছোৱাত সম্পূৰ্ণৰূপে এগৰাকী নশিকাৰু আছিল অৰ্থাৎ অভিজ্ঞতা সম্পূৰ্ণৰূপে নাছিলেই বুলি ক'ব পৰা যায় গতিকে এজন অনভিজ্ঞ নেতৃক দেশৰ দায়িত্বভাৰ প্ৰদান কিয় কৰা গ'ল ইয়াৰ অৰ্থ আছিল যে কিয় প্ৰদান কৰিলে ইয়াৰ অৰ্থটো এইটোৱে আছিল যে যিহেতু ইন্দিৰা গান্ধীৰ অনভিজ্ঞ আছিল গতিকে তেওঁ প্ৰধানমন্ত্ৰী যদি পাতি দিয়া যায় তেওঁ সকলো ক্ষেত্ৰতে যিকোনো সিদ্ধান্ত গ্ৰহণৰ বাবে এই জ্যেষ্ঠ নেতাসকলৰ পৰামৰ্শ বিচাৰিব যিটো হয়তো মোৰাৰজী দেশাই কেতিয়াও গ্ৰহণ নকৰিলেহেঁতেন বা কেতিয়াও পৰামৰ্শ নিবিচাৰিলেহেঁতেন কিয়নো তেওঁৰ অভিজ্ঞতা আছে আৰু সেই অভিজ্ঞতাৰ জৰিয়তে তেওঁ দেশ শাসন কৰিব পাৰিলেহেঁতেন আৰু আনফালে ইন্দিৰা গান্ধীৰ সেই অভিজ্ঞতা নথকাৰ ফলশ্ৰুতিতে তেওঁ সকলো ক্ষেত্ৰতে কাৰ সহায় পৰামৰ্শ বিচাৰিলেহেঁতেন এই জ্যেষ্ঠ নেতাসকলৰ সহায় পৰামৰ্শ বিচাৰিলেহেঁতেন আৰু যেতিয়া এই জ্যেষ্ঠ নেতাসকলৰ সহায় পৰামৰ্শ বিচাৰিব তেতিয়াই এই জ্যেষ্ঠ নেতাসকলে নিজৰ স্বাৰ্থও সিদ্ধি কৰিলেহেঁতেন গতিকে নিজৰ ব্যক্তিগত স্বাৰ্থ পূৰণৰ বেলিকাই এই নেতাসকলে মোৰাৰজী দেশাইৰ পৰিৱৰ্তে ইন্দিৰা গান্ধীক প্ৰধানমন্ত্ৰীৰূপে নিৰ্বাচিত কৰিছিল 2 নম্বৰ প্ৰশ্নটো হ'ল শাস্ত্ৰী আৰু ইন্দিৰা গান্ধীৰ শাসনৰ পাৰ্থক্য দুটা লিখা যে লাল বাহাদুৰ শাস্ত্ৰী আৰু ইন্দিৰা গান্ধী যিটো সময়ছোৱাত প্ৰধানমন্ত্ৰী হৈ আছিল সেই শাসনৰ সময়ছোৱাৰ দুটা পাৰ্থক্য লিখা যায় দুইজনৰ মাজত এনেকুৱা কি পাৰ্থক্য দেখিবলৈ পোৱা যায় প্ৰথমটোৱে হ'ল যে শাস্ত্ৰীয়ে সদায় কৃষকৰ ওপৰত গুৰুত্ব দিয়াৰ বিপৰীতে ইন্দিৰা গান্ধীয়ে দৰিদ্ৰতা দূৰীকৰণৰ ওপৰতহে গুৰুত্ব দিছিল যে ই কি বুজাইছে যে লাল বাহাদুৰ শাস্ত্ৰীয়ে সদায় দেশৰ কৃষক শ্ৰেণীৰ ওপৰত গুৰুত্ব দিছিল অৰ্থাৎ কৃষি খণ্ডৰ উন্নতিৰ জৰিয়তে দেশৰ অৰ্থনীতি গঢ়ি তোলাৰ ওপৰত গুৰুত্ব দিছিল আনহাতে ইন্দিৰা গান্ধীয়ে দৰিদ্ৰতা দূৰীকৰণৰ ওপৰতহে গুৰুত্ব দিছিল যে দেশৰ দৰিদ্ৰ লোকসকলৰ অৱস্থা উন্নীত কৰিলে দেশৰ অৰ্থনৈতিক অৱস্থাৰো উন্নতি ঘটিব সেইটো আছিল প্ৰথমটো পাৰ্থক্য 2 নম্বৰ লাল বাহাদুৰ শাস্ত্ৰী এজন অবিসম্বাদী নেতা আনহাতে ইন্দিৰা গান্ধী এগৰাকী বিসম্বাদী নেত্ৰী আছিল এতিয়া অবিসম্বাদী আৰু বিসম্বাদীৰ অৰ্থটো কি তেতিয়া ইয়াৰ পাৰ্থক্যটো বুজিবা যে অবিসম্বাদী বুলি ক'লে কি বুজিবা যিয়ে বিদ্ৰোহ নিবিচাৰে যে শান্তি আলোচনাৰ মাজেৰে কোনো এটা সমস্যা সমাধান কৰিব বিচাৰে তেওঁক অবিসম্বাদী নেতা বুলি কোৱা যায় আনহাতে বিসম্বাদী নেত্ৰী বুলি ক'লে কি বুজিবা যিয়ে বিদ্ৰোহ বিচাৰে অৰ্থাৎ কোনো এক বিদ্ৰোহৰ জৰিয়তে কোনো এটা কাৰ্য সম্পাদনা কৰিব বিচাৰে তেতিয়া তেনে নেত্ৰীক বা তেনে নেতাকে বিসম্বাদী নেত্ৰী বা বিসম্বাদী নেতা বুলি কোৱা হয় 3 নম্বৰ প্ৰশ্নটো হ'ল হুইপ মানে কি মন কৰিবা এটো তোমালোকৰ ফাইনেলৰ কাৰণে খুবেই দৰকাৰী প্ৰশ্ন গতিকে ইয়াক স্কিপ কৰি বা ইয়াক নপঢ়াকে নাথাকিবা 1 মাৰ্কছৰ কাৰণেও আহিব পাৰে বা 2 মাৰ্কৰ কাৰণেও আহিব পাৰে উত্তৰটো কি লিখাইছো যে দলীয় নেতৃবৰ্গৰ দ্বাৰা দলৰ সদস্যসকলক প্ৰদান কৰা এক কঠোৰ নিৰ্দেশ যি নিৰ্দেশ দলৰ প্ৰতিগৰাকী সদস্যই মানি চলাটো বাধ্যতামূলক এতিয়া ইয়াৰ অৰ্থটো কি যে দলীয় নেতৃবৰ্গৰ দ্বাৰা অৰ্থাৎ দলটো যিসকল মূল ব্যক্তিৰ নেতৃত্বত পৰিচালিত হয় বা কোনো এটা ৰাজনৈতিক দল কেইজনমান মূল ব্যক্তিৰ নেতৃত্বতে পৰিচালিত হয় গতিকে সেই
প্ৰকৃত বা সেই মূল নেতৃবৰ্গই কোনো এটা সিদ্ধান্ত গ্ৰহণ কৰাৰ পাছত সেই সিদ্ধান্তটো সকলোৱে অৰ্থাৎ দলৰ প্ৰতিগৰাকী সদস্যই যেতিয়া মানিব লাগিব তেতিয়া তেনে ক্ষেত্ৰতে প্ৰদান কৰা এটা নিৰ্দেশ যিটো দলৰ প্ৰতিগৰাকী সদস্যই মানিবই লাগিব অৰ্থাৎ সেই সিদ্ধান্ত বা সেই নিৰ্দেশক দলৰ বাকী কোনো সদস্যই অমান্য কৰিব নোৱাৰিব তেতিয়াই তেনে সিদ্ধান্ত বা নিৰ্দেশকে কি বুলি কোৱা হয় হুইপ বুলি কোৱা হয় আমাৰ 4 নম্বৰ প্ৰশ্নটো হ'ল সংযুক্ত চৰকাৰ বুলিলে কি বুজা উত্তৰটো হ'ল নিৰ্বাচনৰ ফলাফল অনুযায়ী কোনো এটা নিৰ্দিষ্ট ৰাজনৈতিক দলে যদি চৰকাৰ গঠন কৰিবলৈ প্ৰয়োজন হোৱা পৰ্যাপ্ত আসন লাভ নকৰে তেন্তে একাধিক ৰাজনৈতিক দলে একগোট হৈ উমৈহতীয়া এজন নেতা মনোনীত কৰি চৰকাৰ গঠন কৰে তাকে সংযুক্ত চৰকাৰ বুলি কোৱা হয় এতিয়া ইয়াৰ অৰ্থটো কি যে যেতিয়াই কোনো এটা নিৰ্বাচন অনুষ্ঠিত হয় আৰু সেই নিৰ্বাচনৰ পাছত যেতিয়া চৰকাৰ গঠন হ'বলগীয়া হয় তেতিয়া কি হয় সেই চৰকাৰ গঠন কৰাৰ কিছুমান নীতি নিৰ্দেশনা বা নিয়মাৱলী থাকে যে চৰকাৰ গঠন কৰিবলৈ কোনো এটা ৰাজনৈতিক দলে ইমান সংখ্যক আসন লাভ কৰিব লাগিব আৰু সেই আসন লাভ কৰিলেহে সেই ৰাজনৈতিক দলটোৱে কি গঠন কৰিব পাৰিব চৰকাৰ গঠন কৰিব পাৰিব কিন্তু বহু ক্ষেত্ৰত বা কেতিয়াবা দেখা যায় যে কোনো ৰাজনৈতিক দলে সেই নিৰ্দিষ্ট সংখ্যক আসন লাভ কৰিব নোৱাৰে তেতিয়া তেনে ক্ষেত্ৰত চৰকাৰ গঠনটো কৰিবই লাগিব তেতিয়া চৰকাৰ গঠন কৰিবলৈ কি হয় সেই ৰাজনৈতিক দলসমূহৰ ভিতৰত যিটো ৰাজনৈতিক দলে আটাইতকৈ বেছি সংখ্যক আসন লাভ কৰিছে সেই মূল আসনৰ যিটো সংখ্যা সেই আসনৰ সংখ্যাটো লাভ কৰা নাই কিন্তু বাকীসমূহ ৰাজনৈতিক দলতকৈ যেতিয়া সি বেছি আসন লাভ কৰিছে তেতিয়া সেই ৰাজনৈতিক দলটোৱে আন কিছুমান ৰাজনৈতিক দলৰ সৈতে মিলি পেলাই কি কৰে চৰকাৰ গঠন কৰা দেখা যায় আৰু তেনে ক্ষেত্ৰত তেওঁলোকে সেই গোটেই ৰাজনৈতিক দলবিলাকে মিলি পেলাই কি কৰে এজন উমৈহতীয়া নেতা যে সকলোৰে সিদ্ধান্ত অনুসৰি এজন নেতাক মনোনীত কৰে আৰু সেই অনুসৰি তেওঁলোকে কি গঠন কৰা দেখা যায় চৰকাৰ গঠন কৰা দেখা যায় গতিকে এই যে চৰকাৰখন যে গঠন হ'ল এই চৰকাৰখন এটা ৰাজনৈতিক দলে গঠন কৰা নাই ই কেইবাটাও ৰাজনৈতিক দলে মিলি পেলাই গঠন কৰিছে কিয়নো কোনো নিৰ্দিষ্ট এটা ৰাজনৈতিক দলে সেই যিটো আসন চৰকাৰ গঠন কৰিবলৈ দৰকাৰ হোৱা যিটো আসনৰ সংখ্যা সেই আসনৰ সংখ্যাটো অতিক্ৰম কৰিব নোৱাৰিলে গতিকে তেওঁলোকে আন ৰাজনৈতিক দলৰ সৈতে মিলি পেলাই কি কৰা দেখা গ'ল চৰকাৰ গঠন কৰা দেখা গ'ল গতিকে এই যিটো চৰকাৰ গঠনৰ এই যিটো বৈশিষ্ট্য বা এই যিটো ব্যৱস্থা ইয়াকে কি বুলি কোৱা যায় এই চৰকাৰক ইয়াক সংযুক্ত চৰকাৰ বুলি কোৱা যায় আমাৰ পৰৱৰ্তী প্ৰশ্নটো হ'ল কামৰাজ আঁচনি কি মাদ্ৰাজৰ প্ৰাক্তন মুখ্যমন্ত্ৰী তথা সেই সময়ৰ কংগ্ৰেছৰ সভাপতি কে কামৰাজে 1963 চনত দলৰ সকলো জ্যেষ্ঠ কংগ্ৰেছী নেতাক নিজৰ পদৰ পৰা অব্যাহতি লোৱাৰ পৰামৰ্শ আগবঢ়ায় যুৱচামক সেই পদত নিযুক্তি দিয়াৰ প্ৰস্তাৱ দিছিল সেই প্ৰস্তাৱকে বিখ্যাত কামৰাজ আঁচনি বুলি কোৱা হয় মন কৰিবা কাৰ কথা কৈছে যে কে কামৰাজৰ কথা কৈছে আৰু তেওঁৰ নাম অনুসৰি এই আঁচনিখনৰ নামটো কি দিয়া গৈছিল কামৰাজ আঁচনি বুলি কোৱা গৈছিল গতিকে পৰীক্ষাত কেতিয়াবা প্ৰশ্ন আহিব পাৰে যে কে কামৰাজ কোন আছিল গতিকে উত্তৰটো সাজু কৰি ৰাখিবা যে কংগ্ৰেছৰ সভাপতি সেই সময়ৰ লগতে মাদ্ৰাজৰ প্ৰাক্তন মুখ্যমন্ত্ৰী আছিল যে তেওঁ কি কৰিছিল যে 1963 চনত তেওঁ কংগ্ৰেছ দলৰ সকলো যিসকল জ্যেষ্ঠ নেতা আছিল যুৱচাম নহয় কিন্তু যিসকল ছিনিয়ৰ মেম্বাৰ্ছ আছিল তেওঁলোকক দলৰ যি পদবী গ্ৰহণ কৰি আছিল তেওঁলোকে সেই সকলো পদবীৰ পৰা তেওঁলোকক অব্যাহতি লোৱাৰ পৰামৰ্শ আগবঢ়াইছিল আৰু সেই সকলোবোৰ পদবীতে তেওঁ এটা প্ৰস্তাৱ দিছিল যে দেশৰ যিসকল যুৱচাম আছে সেই যুৱচামক সেই পদবোৰত নিযুক্তি দিব লাগে ইয়াৰ অৰ্থ এইটোৱে আছিল যে দেশৰ যি যুৱচাম আছিল সেই যুৱচামক কংগ্ৰেছ দলটোৰ প্ৰতি আকৰ্ষিত কৰিবলৈকে তেওঁ এই পদক্ষেপটো গ্ৰহণ কৰিছিল সেইকাৰণে তেওঁ জ্যেষ্ঠ নেতাসকলক নিজৰ পদৰ পৰা অব্যাহতি লৈ পেলাই সেই পদবোৰত দেশৰ যুৱচামক নিযুক্তি দিয়াৰ প্ৰস্তাৱ আগবঢ়াইছিল গতিকে এই প্ৰস্তাৱকে কি বুলি কোৱা হয় কামৰাজ আঁচনি বুলি কোৱা হয় মন কৰিবা এই প্ৰস্তাৱ কি উদ্দেশ্যত আছিল এই প্ৰস্তাৱ আছিল দেশৰ যুৱচামক কংগ্ৰেছ দলটোৰ প্ৰতি আকৰ্ষিত কৰিবলৈ বা কংগ্ৰেছ দলৰ দলীয় সদস্য সংখ্যা বৃদ্ধি কৰাৰ ই এটা কৌশল আছিল বুলিও ক'ব পৰা যায় যাক কি বুলি কোৱা যায় ইয়াত যাক কামৰাজ আঁচনি বুলি কোৱা যায় আমাৰ লাষ্ট কুৱেশ্যনটো হ'ল বিশেষ বানজ বুলিলে কি বুজা ইয়াক কোনে উঠাই দিছিল এই প্ৰশ্নটো তোমালোকৰ ফাইনেলৰ কাৰণে খুবেই দৰকাৰী 2+1 মাৰ্কছত আহে 3 মাৰ্কছ গতিকে মনত ৰাখিবা যে বিশেষ বানজ মানে কি 2 মাৰ্কত আহিব তাৰ লগে লগে ইয়াক কোনেনো উঠাই দিছিল অৰ্থাৎ বিশেষ বানজ কোনে উঠাই দিছিল সেইটো 1 মাৰ্কছত আহিব গতিকে উত্তৰটো কি লিখাইছো চোৱা যে ভাৰতবৰ্ষত ৰাজকীয় শাসন উঠাই দিয়াৰ পিছত শাসকসকলৰ পৰিয়ালবৰ্গই কিছু ব্যক্তিগত সম্পত্তি লাভ কৰিব আৰু তেওঁলোকৰ উত্তৰাধিকাৰীক চামিলকৰণ ৰাজ্যৰ আয়ৰ ওপৰত ভিত্তি কৰি চৰকাৰী অনুদান দিয়া হ'ব এই অনুদানকে বিশেষ বানজ বা ৰাজভাত্তা বুলি কোৱা হয় আৰু ইয়াক কোনে উঠাই দিছিল ইয়াক ইন্দিৰা গান্ধীয়ে উঠাই দিছিলে এতিয়া ইয়াৰ অৰ্থ কি যে ভাৰতবৰ্ষৰ ৰাজকীয় শাসন উঠাই দিয়াৰ পিছত
অৰ্থটো বুজিবা যে ভাৰতবৰ্ষই যেতিয়া স্বাধীনতা লাভ কৰিলে স্বাধীনতা লাভ কৰাৰ লগে লগে ভাৰতবৰ্ষত এটা সময়ত যি ৰজাই শাসন কৰা এলেকা আছিল সেই ৰজাই শাসন কৰা এলেকাসমূহ ভাৰতবৰ্ষৰ কোনো ৰাজ্যসমূহৰ সৈতে চামিল কৰি দিয়া হৈছিলে যে ইয়াৰ অৰ্থটো বুজিবা দেই ভালকৈ যে 1956 চনত যেতিয়া ৰাজ্য পুনৰ গঠন আইন গৃহীত হ'ল এই আইন গৃহীত হৈ যোৱাৰ লগে লগে যেতিয়া ভাৰতবৰ্ষৰ ৰাজ্য গঠন হ'ল ৰাজ্য গঠন কৰি দিয়াৰ লগে লগে এই যিসমূহ ৰজাই শাসন কৰা এলেকা আছিল সেই এলেকাসমূহ কোনো ৰাজ্যৰ সৈতে চামিল কৰি দিয়া হৈছিল আৰু চামিল কৰি দিয়াৰ পাছত সেই ৰজাই শাসন কৰা এলেকাৰ যিজন ৰজা আছিল সেই ৰজাজনক চলিবলৈ বা ৰজাৰ পৰিয়ালবৰ্গক চলিবলৈ সেই ৰাজ্যখনৰ যি বছৰিকীয়া ইনকাম আছিল সেই ইনকামৰ এটা অংশ চৰকাৰী অনুদান হিচাপে তেওঁলোকক প্ৰদান কৰা হৈছিলে আৰু এই অনুদানকে বিশেষ বানজ বা ৰাজভাত্তা বুলি কোৱা হয় গতিকে বুজি চাইছকে যে ৰজাই শাসন কৰা এলেকাটো বা ৰজাৰ এলেকাটো যিখন ৰাজ্যৰ সৈতে একত্ৰিত কৰি দিয়া গৈছিল সেই ৰাজ্যখনৰ যি বছৰিকীয়া ইনকাম সেই ইনকামৰ এটা অংশ ৰজাজনক অৰ্থনৈতিক অনুদান হিচাপে চৰকাৰৰ ফালৰ পৰা প্ৰদান কৰা হৈছিল গতিকে এই অনুদানকে বিশেষ বানজ বা ৰাজভাত্তা বুলি কোৱা হয় যি ৰাজভাত্তা বা বিশেষ বানজ ইন্দিৰা গান্ধীয়ে প্ৰধানমন্ত্ৰী হোৱাৰ পাছত কি কৰিছিল ইয়াক উঠাই দিছিল বা ইয়াক নাকচ কৰিছিল বা এই যিটো ব্যৱস্থা আগৰ পৰা চলি আহিছিল এই ব্যৱস্থাটো কমপ্লিটলি ৰিমুভ কৰি দিছিলে গতিকে লেসন নম্বৰ 5 কংগ্ৰেছ ব্যৱস্থাৰ প্ৰতি প্ৰত্যাহ্বানৰ পুনৰ প্ৰতিষ্ঠাৰ তোমালোকৰ ফাইনেলৰ কাৰণে যিকেইটা 2 মাৰ্কৰ প্ৰশ্ন খুব দৰকাৰী আছিল এইকেইটাই আছিলে গতিকে মই অনাহকত বাকি সমূহৰ বিষয়ে আলোচনা কৰা যিখিনি তোমালোকৰ ফাইনেলৰ কাৰণে দৰকাৰী সেইখিনিৰ বিষয়ে আলোচনা কৰিছো গতিকে ইয়াৰ পাছত মই নেক্সট ক্লাছ তোমালোকৰ সৈতে লেসন নম্বৰ 6 ৰ বিষয়ে আলোচনা কৰিম গতিকে আজিলৈ সামৰিছো থ্যাংক ইউ